আপোনালোকে জানে যে অহা 14 এপ্রিলত প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া অসমলৈ আহিব আৰু অসমৰ বিহুক আমি গ্রিনিজ ওয়ার্ল্ড ৰেকৰ্ডত প্ৰতিষ্ঠা কৰাৰ বাবে প্ৰায় 10-15 হাজাৰ বিহু ছোৱালী আৰু লৰাক লৈ যুৱক যুৱতীক লৈ আমি এটা দৰ্শনীয় বিহু শ্ব' এটা গুৱাহাটীত আয়োজন কৰিব খুজিছো সৰু সজাইত। আজি সেই গোটেই অনুষ্ঠানটোৰ আয়োজনৰ বাবে আমি এখন সৰু কেবিনেট কমিটি গঠন কৰিলো। কেবিনেটত এই বিষয়ে পুঙ্খানুপুঙ্খভাৱে আলোচনাও হয়। মন্ত্ৰী বিমল বৰা, ৰণুজ পেগু, কেশৱ মহন্ত আৰু জয়ন্ত মল্ল বৰুৱাৰ নেতৃত্বত চাৰিজনীয়া এখন কেবিনেট কমিটিয়ে কাম কৰিব যাতে 14 এপ্ৰিলত অসমৰ বাপতি খাহুন বহাগ বিহুটোক বিশ্ব মঞ্চলৈ লৈ যোৱাৰ যি আমাৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত যাতে আমি সফল হ'ব পাৰোঁ। আপোনালোকে জানে যে অহা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব আৰু অসমৰ বিহুক আমি গ্ৰিনিজ ওয়ার্ল্ড ৰেকৰ্ডত প্ৰতিষ্ঠা কৰাৰ বাবে প্ৰায় 10-15 হাজাৰ বিহু ছোৱালী আৰু লৰাক লৈ যুৱক যুৱতীক লৈ আমি এটা দৰ্শনীয় বিহু শ্ব' এটা গুৱাহাটীত আয়োজন কৰিব খুজিছো সৰু সজাইত। আজি সেই গোটেই অনুষ্ঠানটোৰ আয়োজনৰ বাবে আমি এখন সৰু কেবিনেট কমিটি গঠন কৰিলো। কেবিনেটত এই বিষয়ে পুঙ্খানুপুঙ্খভাৱে আলোচনাও হয়। মন্ত্ৰী বিমল বৰা, ৰণুজ পেগু, কেশৱ মহন্ত আৰু জয়ন্ত মল্ল বৰুৱাৰ নেতৃত্বত চাৰিজনীয়া এখন কেবিনেট কমিটিয়ে কাম কৰিব যাতে 14 এপ্ৰিলত অসমৰ বাপতি খাহুন বহাগ বিহুটোক বিশ্ব মঞ্চলৈ লৈ যোৱাৰ যি আমাৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত যাতে আমি সফল হ'ব পাৰোঁ।